প্ৰেমৰে বাটতে পিছলি পৰিলো ৰিম ঝিম ৰিম ঝিম ৰিম ঝিম ৰিম ঝিম কৰে মোৰ হিয়া মিচিকিয়া হাঁহিতিয়ে ৰচে প্ৰেমৰে ভাষা কাজলীয়া দুচকুতে জিলিকে মৰম জানা মিচিকিয়া হাঁহিতিয়ে ৰচে প্ৰেমৰে ভাষা কাজলীয়া দুচকুতে জিলিকে মৰম জানা তুমি মোৰ মনৰে তৰা আকাশী বুকুৰে নীলা মৰমৰ বাৰ্থডে হৈছে বাৰ্থডে আমি মানে কেক এটা এৰেঞ্জ কৰিছোঁ প্ৰভাত পাই মই আৰু দুজন আছে তো বৰেক আমি যাওঁ কেকটো ল'ম বা আজি বৰেক ভাত এটা হ'ব তো ব'লক আমাৰ লগত চ' গাইজ বৰ্তমান আমি গৈ আছোঁ কেক আনিবলৈ যিহেতু লগৰটো বাৰ্থডে হয় চ' লেটছ গ' হালধীয়া ল'লো হালধীয়া আন মজা বঢ়িয়া এইটো পেক কৰি দিব So guys, আমি বগুড়াত বাৰ্থডে কেক ল'ব আহিছোঁ বাছ ফাইনেলি কেক চেক লৈ ল'লোঁ so guys প্ৰথমতে আমি তেলটো ভৰাই লওঁ তেলটো ভৰাই আমাৰ যাত্ৰা আৰম্ভ জাষ্ট অচিনাকি মনত অভিমানী তুমি ৰঞ্জুন ৰঞ্জুন গুণ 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 কৰে মোৰ হিয়া প্ৰেমৰে বাটতে পিছলি পৰিলো ৰিম ঝিম ৰিম ঝিম ৰিম ঝিম ৰিম ঝিম কৰে মোৰ হিয়া মিচিকিয়া হাঁহিতিয়ে यो काट डालेगा যাত্ৰা আৰম্ভ হৈ গ'ল চ' বৰেকা মিঠা লীলাবাৰীৰ ওচৰত আছে একদম যাম অৰুণাচলৰ ওচৰত জাষ্ট ফাইনেলি আহি পালোঁ কাকৈ ৰাজগড় আৰু এটা মেইন পইণ্টলৈ যাম কেৰাই চেৰাই লৈ লৈছোঁ মাংস আগত এটা ওচৰত আছে ৰচে প্ৰেমৰে ভাষা কাজলীয়া দুচকুতে জিলিকে মৰম জানা মিচিকিয়া হাঁহিতিয়ে ৰচে প্ৰেমৰে ভাষা কাজলীয়া দুচকুতে জিলিকে মৰম জানা তুমি মোৰ মনৰে তৰা আকাশী বুকুৰে নীলা মৰমৰ ৰঙেৰে তুমি মোৰ হিয়া মহিলা ফাইনেলি আমি আহিবলৈ কাকৰাজ ধুনীয়া পৰিলে লাখ টকা চ' গাইজ এয়াই হৈছে কাকৰাজ ঘৰ আৰু এই জেগাত আমি বহুবাৰ আহিছোঁ কিন্তু এইবাৰ জাষ্ট আকৌ আহিলোঁ চ' গাইজ ইয়াত আমাৰ খানাৰ আয়োজন হৈ আছে আৰু সকলোৱে জমনি কৰি আৰু আমি এতিয়া বনাম চিকেন কাৰী মানে ব্ৰইলাৰ মাংসৰ তৰকাৰী আৰু চ' চাই থাকক এয়া চব আমাৰ তৰকাৰী বৰ্তমান বনিব আৰু জেগাটো চব ধুনীয়া এটা জেগা বঢ়িয়াকৈ দেখিছে সৰু সৰু হাত দি দিছে আজিকালি ধুনীয়াকৈ চ' ইয়াতো এটা হাত দি দিছে আৰু তাতো এটা হাত দি দিছে চ' হাতখিনি দেখাব মানে ভাল হয় মানুহখিনি সুবিধাকৈ পিকনিক চিকনিক ভালকৈ বনাই পিনি খাব পাৰিব চ' বৰ্তমান আহিছোঁ এতিয়া খাওঁ আৰু অলপ দেৰিকৈ চ' গাইজ ফাইনেলি এতিয়া চব ফটো মাৰি আছে তাৰ মানে খানা বনি আছে খানাটো বহুতকৈ চাওঁ আৰু নেক্সট ধুনীয়া জেগা পৰিৱেশ ভাল কৰি দিলে দেটছ গুড মেন চ' গাইজ ফাইনেলি কেক কটা কাৰ্যসূচী আৰম্ভ এইপিনে আমাৰ ফিৰোজ ভাই চ' হেপী বাৰ্থডে ব্ৰ কাটা আনবক্সিং হেপী বাৰ্থডে টু ইউ
খাই দিওঁ ডাঙৰটো খাই দিওঁ বা আলবিটো মাংস ৰেডি নাই ভাই মাংস ৰেডি মই প্লেটখন লওঁ মই কেলাত থাকি যাব চ' আমাৰ কোকোলা লাগি গ'ল এইভাগে মাংস টেষ্ট কৰি চাওঁ ইয়াক মাংস তুমিতো মাংস নোখোৱা আমি দাদা এইটোৱে খাওঁ একদম অকণমান আছে দেই একদম মিলাই মিলাই সেইটো কাৰণে পিঁয়াজটো দিলোঁ অকণমান বেছি দেৰিলৈকে খাব পাৰিম মাংস লগত মানে আপোনাৰ ভাত নহ'ল নলওঁ এইবাৰ চ' ফিজ ভাই বাৰ্থডে কাৰণে এইবাৰ অকল ব্ৰইলাৰ আৰু কোকোলা A few moments later. চ' গাইজ বৰ্তমান সন্ধিয়া হ'ল এতিয়া আমি ইয়াৰ পৰা যাওঁ আৰু এতিয়া ঘৰত গৈ আমাৰ আৰু এজন ব্ৰ'ৰ বাৰ্থডে হয় চ' সেইটোকো চেলিব্ৰেশ্যন কৰোঁ আজি ডাবল চেলিব্ৰেশ্যন চ' গাইজ মানে বাৰ্থডে আহিলোঁ এতিয়া আমাৰ ভাইৰ মাইনাৰ বাৰ্থডে হেপী বাৰ্থডে হেপী বাৰ্থডে to you Happy birthday to you. Happy birthday to you. Happy birthday to you. এটা মাইনা ওলা মাইনা কেকটো মই কাটি দিওঁ মাইনাখন খাবলৈ ভাই আমাৰ বাৰ্থডে আমাৰতো মেইন প্লেয়াৰ বেদান্ত দা অনুভৱ কেনেকুৱা অনুভৱ কেনেকুৱা দেখিছা এয়া তলৰ পৰা ওপৰলৈ গৈ যায় তোমাৰ খতম কৰি দিলা এই মানে অনুভৱ কেনেকুৱা চ' গাইজ এয়া মাইনা ভাই বাৰ্থডে ট্ৰিট হয় চ' পোলাও এণ্ড চিকেন চ' চুপাৰ চ' গাইজ আজিলৈ ইমানেই ভিডিঅ'টো চাই যদি ভাল পালে আমাৰ লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেলকনটো প্ৰেছ কৰি দিব ইমান ভাল পালে থাকিম আজিলৈ বাই বাই